নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এজুকিয়াৰ জিকেলৈ। কেনে আছে আপোনালোক? নিশ্চয় ভালে কুশলে আছে। এটা শেহতীয়া খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। 2019 চনত ডিৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ ফালৰ পৰা জাৰি কৰা হৈছিল 3খন বিজ্ঞাপন। সেই এডভাৰ্টাইজমেণ্ট কেইখনৰ ভিতৰত গ্ৰেড 3ৰ পদৰ সংখ্যা আছিল 78টা। 78টা বিভিন্ন পদ আছিল, জুনিয়ৰ এছিষ্টেণ্ট, ষ্টেটিষ্টিকেল এছিষ্টেণ্ট, কম্পিউটাৰ ইত্যাদি বিভিন্ন পদ আছিল। তাৰোপৰি আছিল গ্ৰেড 4ৰ বহুকেইটা পদ, 149টা পদ আছিল পিয়ন আৰু নাইট চকীদাৰৰ, আৰু লগতে ড্ৰাইভাৰৰ 3টা পদ আছিল। সৰ্বমুঠ 230টা পদৰ বিজ্ঞাপন ওলাইছিল 2019 চনৰ 28 ফেব্ৰুৱাৰী তাৰিখে। আৰু আপোনালোকৰ বহুতেই এই পদসমূহত এপ্লাই কৰিছিল, আৰু পৰৱৰ্তী সময়ত যেতিয়া লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল এই পদসমূহত আপোনালোকে লিখিত পৰীক্ষাটো অৱতীৰ্ণ হৈছিল। একে বছৰতে হৈছিল 2019 চনৰ ছেপ্টেম্বৰ মাহত। চ' পৰীক্ষা অনুষ্ঠিত হোৱাৰ পিছত আপোনালোকে বহুতেই সুধি আছিল যে পৰীক্ষাৰ ৰিজাল্ট কেতিয়া ওলাব, কিয় ৰিজাল্ট ওলোৱা নাই ইত্যাদি বিভিন্ন কথা আপোনালোকৰ মনত আহি আছিল। আৰু আজি এটা শেহতীয়া খবৰ ওলাই আহিছে আৰু খবৰটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আমি লাভ কৰা খবৰ অনুসৰি এই পদসমূহৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰা হৈছে। কিছুদিন আগতে APDCLৰ বিভিন্ন পদৰ বিজ্ঞাপনখন বা পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰাৰ ন'টিফিকেশ্যন প্ৰকাশ পাইছিল। এই সংক্ৰান্তত এতিয়ালৈকে ডিৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ DEEৰ ফালৰ পৰা কোনো ধৰণৰ অফিচিয়েল জাননী যদিও প্ৰকাশ কৰা হোৱা নাই, কিন্তু খবৰটো ওলাই আহিছে যে এই পদসমূহৰ ইয়াতে 78টা গ্ৰেড 3 লেভেলৰ পদ, জুনিয়ৰ এছিষ্টেণ্ট DE লেভেলত, ফিল্ড লেভেলত, আনহাতে ষ্টেটিষ্টিকেল এছিষ্টেণ্ট, কম্পিউটাৰত গ্ৰেড 3 পদ, আৰু গ্ৰেড 4ৰ পদ বহুকেইটা আছিল, 139টা, গ্ৰেড 4 পিয়ন আছিল, এইটো ফিল্ড লেভেল এষ্টাব্লিছমেণ্টত 9টা আছিল, ডিৰেক্টৰ লেভেলত পিয়নৰ আৰু নাইট চকীদাৰৰ 1টা পদ, 149টা গ্ৰেড 4ৰ পদ আৰু 3টা ড্ৰাইভাৰৰ পদ। এই আটাইকেইখন বিজ্ঞাপন ইতিমধ্যেই বাতিল কৰা হোৱা বুলি আমি জানিবলৈ পাইছোঁ। আৰু এই সংক্ৰান্তত আজি এটা বাতৰিও প্ৰকাশ পাইছে এখন আগশাৰীৰ বাতৰি কাকতত। এয়া চাওক, আজি অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত এটা বাতৰিৰ কাটিং দেখুৱাইছোঁ। প্ৰাথমিক শিক্ষা খণ্ডৰ 230 পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল। এতিয়া লিখিছে APDCLৰ পিছত এইবাৰ সোণোৱাল চৰকাৰৰ আমলত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ 230টা পদৰ বাবে অনুষ্ঠিত নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰিছে শৰ্মা চৰকাৰে। বিগত BJP চৰকাৰৰ আমলত 2019 চনৰ 28 ফেব্ৰুৱাৰীত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে 78টা গ্ৰেড 3, 149টা গ্ৰেড 4, 3টা গাড়ী চালক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছিল। যি কেইখন বিজ্ঞাপন আমি অলপ আগতে আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰিছিলোঁ, সেই কেইখন বিজ্ঞাপনৰ কথা ইয়াতে কোৱা হৈছে। সৰ্বমুঠ ৰাজ্যৰ 367,853 নিবনুৱাই আবেদন দাখিল কৰা এই নিযুক্তি প্ৰক্ৰিয়াত পৰীক্ষাত 2019 চনৰে ছেপ্টেম্বৰত 93,564 নিবনুৱাই অংশ লৈছিল। পৰীক্ষাত অৱতীৰ্ণ হৈছিল 93,564গৰাকী প্ৰাৰ্থী, কিন্তু তাৎপৰ্যপূৰ্ণভাৱে পৰীক্ষাৰ ফলাফল ঘোষণা কৰা নাছিল প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে। আনকি 2020 চনৰ 4 ছেপ্টেম্বৰ আৰু 2021 চনৰ 9 জানুৱাৰীত ৰাজ্য চৰকাৰে দুবাৰকৈ পৰীক্ষাৰ ফলাফল ঘোষণাৰ বাবে নিৰ্দেশ দিয়া স্বত্তেও প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে আশ্চৰ্যজনকভাৱে পালন কৰা নাছিল এই নিৰ্দেশ। ইয়াৰ মাজতে চৰকাৰ সলনি হ'লেও একে দলৰে চৰকাৰ আহিল দিছপুৰৰ ক্ষমতালৈ। পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰীসভাত অংশগ্ৰহণ কৰাৰ পিছতে এতিয়া তেওঁৰ আমলত হোৱা এই পৰীক্ষাৰ সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াই দুৰ্নীতিৰ অভিযোগত বাতিল কৰি দিছে নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই কথা আজিৰ অসমীয়া প্ৰতিদিন কাকতে বাতৰি আকাৰে প্ৰকাশ কৰিছে। আৰু যদিও এতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন প্ৰকাশ পোৱা নাই, আমি খবৰ লাভ কৰা অনুসৰি এই পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল হৈছে। বিভিন্ন ধৰণৰ কেছো হৈছিল, বিভিন্ন সময়ত আমি দেখিবলৈ পাইছিলোঁ গুৱাহাটী হাইকৰ্টত কেছ কৰা হৈছিল এই পদসমূহৰ নিযুক্তি প্ৰক্ৰিয়াক লৈ। চ' এফালেদি এটা নতুন খবৰ, কিছুমানৰ কাৰণে হয়তো ভাল খবৰ হ'ব পাৰে, কিছুমানৰ কাৰণে বেয়া খবৰ, মিক্স ৰেছপঞ্চ হয়তো আহিব পাৰে আপোনালোকৰ ফালৰ পৰা। এই সংক্ৰান্তত আপোনালোকৰ মতামত কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু লগতে এই 230টা পদৰ বিজ্ঞাপন যিকেইটা বাতিল হোৱা বুলি এতিয়ালৈকে আমি গম পাইছোঁ, যি নতুনকৈ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ সৈতে হয়তো সোমাই যাব এই আটাইকেইটা পদ। চ' এইখিনি আছিল জনাবলগীয়া শেহতীয়া আপডেট। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে, মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত ইনষ্টাগ্ৰাম ID দি দিছোঁ। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।